নমস্কার গ্রহণ করিব। আপনাদের ইতিমধ্যে গম পাইছে যে জনপ্রিয় কণ্ঠশিল্পী ভিতালি দাস বাইদেউর ইতিমধ্যে পরলোক প্রাপ্তি হয়। তেখেতর মৃত্যুত তেখেতলৈ গভীর শ্রদ্ধাঞ্জলি জনাই এটা ভিডিও প্রস্তুত করে উলিয়াবলৈ চেষ্টা করছো। আপনাদের এই কথা ভালক জানে যে বিহু গীতর সম্রাজ্ঞী বলে কলে ভিতালি দাস বাইদেউক জনা যায়। বিশেষ তেখেতর প্রতিটা সিরিজতেই বিহু গীতর যিমানবর কেসেট আগতে ওলাইছিল প্রত্যেকটি সিরিজতেই দুটা তিনটা চারিটা পাঁচটা এনেক গীত আমি শুনবলে পাইছিল, আর যুক্ত গীত রাইজর মাজত যথেষ্ট জনপ্রিয়। আজি সেইগী বাইদেউক হেরুয় আমি সকলে মর্মাহত হয়েছো। আজির এই অনুষ্ঠানট বাইদেউর মৃত্যুত মানে জনপ্রিয় কেগারিমান কণ্ঠশিল্পীর মতামত লবলে চেষ্টা করেছিল। বাইদেউর একলগে কাম করা কেবাগী কণ্ঠশিল্পীর মানে মতামত ফোন যোগে সংগ্রহ করে লো আর এই ভিডিও সময় আপনাদের আগবাইছো। আসুন এই জনপ্রিয় কণ্ঠশিল্পী কেগারে কি কবলে বিচারিছে আমি ভিডিওটার মাজলে আগবাড়ি যাও। নমস্কার, মই শুনি শঙ্কর। প্রথমে মই আমার শ্রদ্ধার সকলরে মরমর কণ্ঠশিল্পী ভিতালি বাইদেউলে শ্রদ্ধাঞ্জলি নিবেদিছো। আসলতে ভিতালি বাইদেউ আমার সংগীত জগতর একটা উজ্জ্বল নক্ষত্র আছিল, আর হঠাৎ তেখেত আমার মাজেরপরা নোহা হয়েছে, তার কারণে দুঃখ প্রকাশ করেছো আর কবলে বিচারছো। বাইদেউর লগত মোর কাম করার সৌভাগ্য মিলিছিল। কৃষ্ণমণি চুতিয়াদার রাংঢালি বিহু এলবামটিত মোৰ এটি গীত একেই জিলা একেই থানা একেই আমার সদর ঠাই মোর কথা সুরর গীতটি বাইদেউয়ে কণ্ঠদান করেছিল। আর তার আগতেও মই বাইদেউর এটি সমবেত সংগীতর গ্রুপত মই আছিলো, আর বাইদেউয়ে বড় ধুনিয়াকে পরিচালনা করেছিল। আর যিকোনো অনুষ্ঠানত আমি বাইদেউর পরিচালনাত এই বিশেষ গীত ডক্টর ভূপেন হাজরিকাদেবর নতুন নতুন হাঁহ আহিল নতুন হাঁহ এই গীতটি গাবলে পাইছিল বাইদেউর পরিচালনা। এ আজি বাইদেউর আত্মার চিরশান্তি কামনা করে মই মোর ফালেরপরা বাইদেউলে সশ্রদ্ধ শ্রদ্ধাঞ্জলি লগতে প্রণিপাত জানাইছো। ধন্যবাদ। নমস্কার, মই রূপাঙ্কিতা পাপড়ি। আজি এই ভিডিওটোর যোগেৰে ভিতালি বার আত্মার সৎগতি কামনা করছো। তেওঁ যতে আছে ভালে থাকক, সুখত থাকক আর সুরিয়া হয়ে থাকক তাৰে কামনা করছো। ভিতালি দাস এনে এটি নাম যার বিষয়ে হয়তো মই নকলেও সকলে জানিব। মই তেওঁৰ মই বুলি নহয় গোটেই অসমবাসী চাগে তেওঁৰ কণ্ঠটো ইমান বেছি ভাল পায় যাক হয়তো মই মানে শব্দৰে প্ৰকাশ কৰিব নোৱাৰিম। এটা ইমান জোৰ থকা কণ্ঠ, ইমান জোৰদাৰ কণ্ঠ, ইমান হাই ৰেঞ্জত গাব পৰা কণ্ঠ, যিটো কণ্ঠ অবিহনে হয়তো বিহু গীতবোৰ কল্পনাই কৰিব নোৱাৰি। এতিয়া যেন তেওঁ নাই, বিহু গীতবোৰ যেন নিষ্প্ৰাণ হৈ গ'ল। 2002 চনত মই তেওঁক প্ৰথম লগ পাইছিলোঁ। মই 2000 চনৰ পৰা প্ৰফেচনেলি ৰেকৰ্ডিং লাইনত কাম কৰিবলৈ ষ্টাৰ্ট কৰিছিলোঁ। 2002 চনৰ পৰা মই বিহু কেছেটৰ জগতখনত লগত জড়িত হৈছিলোঁ। 2002 চনত মই তেতিয়া ডিজি মিউজিক, তাত খুব বিহু গীতৰ কামবোৰ খুব হয়, মানস ৰবীন দা, তাৰপিছত তেনেকৈ বিমান দা, তেওঁলোকৰ কামবোৰ, অনুপম শইকীয়া এওঁলোকৰ কামবোৰ মানে ডিজি ষ্টুডিঅ', মাষ্টাৰ অডিঅ'লৈ, ফ্ৰেঞ্চ ষ্টুডিঅ', এনেকুৱা এনেকুৱা বিভিন্ন ষ্টুডিঅ'ত হৈছিলে। কিন্তু বিশেষকৈ বেছিভাগ মই কাম কৰিছিলোঁ ডিজি ষ্টুডিঅ'ত। তেতিয়া ভিতালি বাক মই ডিজি ষ্টুডিঅ'তে প্ৰথম লগ পাইছিলোঁ। আৰু মই নামনি অসমৰ ছোৱালী, গতিকে মোৰ বিহুৰ গীত গোৱাৰ ইমান বেছি অভ্যাস নাছিল। মই আধুনিক গীতৰ চৰ্চা বেছিকৈ কৰিছিলোঁ। ছ' ৰেকৰ্ডিঙৰ সময়ত ডাবিং ৰুমত তেওঁ মাইক্ৰফোনৰ সন্মুখত তেওঁ মোক কেনেকৈ বিহুৰ কাজবোৰ কৰিব লাগে, ক'ত কেনেকৈ কি উচ্চাৰণ কৰিব লাগে, মানে ৰ ছিংগিং যিটো বিহুৰ
সেই বস্তুটো শিকাইছিলে গতিকে মোক বিহু কোনে শিকাইছিল বুলি ক'লে মই ভিতালী বাৰ নামটো ল'ব লাগিব আজি তেওঁ আমাৰ মাজত নাই কিন্তু এনেকৈ আঁতৰি যাব বুলি আমি ভবা নাছিলোঁ আচলতে বৰ বেছি সোনকালে গুচি গ'ল আৰু তেওঁ বিষয়ে কি ক'ম তেওঁ মানে বহুত ঘৰুৱা সম্পৰ্ক আছিলে তেওঁৰ লগত আচলতে অকল ৰেকৰ্ডিং লাইন বুলি নহয় বিভিন্ন ধৰণৰ কালচাৰেল শ্ব'বোৰ টিভিৰ চেনেলৰ ৰেকৰ্ডিং বা বেলেগ বেলেগ ধৰণৰ কেতিয়াবা আমি লগ হওঁ তেনেকুৱা ধৰণৰ বহুত ঘৰুৱা সম্পৰ্ক আছিলে বিভিন্ন প্লেনিংছৰ বিষয়ে আলোচনা কৰিছিলোঁ আমি গানৰ বিষয়ে আলোচনা কৰিছিলোঁ বিহুৰ বিষয়ে আলোচনা কৰিছিলোঁ গতিকে বৰ আচৰিত হৈছোঁ আচলতে মানে প্ৰকাশ কৰিব পৰা নাই মোৰ শব্দ বিচাৰি পোৱা নাই কিন্তু মানে এনেকৈ ইমান হঠাৎ এনেকৈ আঁতৰি যাব বুলি কেতিয়াও কল্পনা কৰা নাছিলোঁ যা হওক তেওঁ আমাৰ মাজৰ পৰা আঁতৰি গ'ল গতিকে জন্ম মৃত্যু বিবাহ কাৰো হাতত নাই আমি সকলোৱে জানো গতিকে এই সত্যটো মানি ল'বই লাগিব এতিয়া আমি এটাই কাম কৰিব পাৰোঁ তেওঁ যিজনী ছোৱালী তেওঁৰ সন্তান তাই তাইৰ ভৱিষ্যতটো সুন্দৰ হোৱাৰ কাৰণে আমি সকলোৱে আশীৰ্বাদ কৰিব পাৰোঁ তাইও খুব ভাল গান গায় তাইও বৰ টেলেণ্টেড ছোৱালী গতিকে তাই যাতে আগুৱাই যায় মাকৰ নিচিনাকেই যাতে তাহত সুন্দৰ কণ্ঠগৰাকী হয় তাৰে কামনা কৰিছোঁ আৰু ভিতালী বাৰ এবচেঞ্চটো কোনেও মানে ফিল আপ কৰিব নোৱাৰে তেওঁ এটা অদ্বিতীয় কণ্ঠ আগতো ইমান ইমান মানে ষ্ট্ৰং কণ্ঠ আৰু ইমান হাই ৰেঞ্জত গাব পৰা কণ্ঠ আগতেও নাছিল আৰু চাগে পিছলৈও নোলাব গতিকে ভিতালী বা তুমি য'তে আছা শান্তিত থাকা সুখত থাকা সুৰীয়া হৈ থাকা আৰু আমাক আশীৰ্বাদ দি থাকা ধন্যবাদ সঁচাকৈ ভিতালী দেশক হেৰুৱাই আমি মৰ্মাহত হৈছোঁ যিগৰাকী শিল্পী অবিহনে অসমৰ বিহু এতিয়া আধৰুৱা হৈ ৰ'ব অসমৰ বিহু জগতৰ এটি উজ্জ্বল নক্ষত্ৰ যেন খহি পৰিল যিগৰাকী শিল্পীৰ নতুন গীত নতুন কণ্ঠ আমি শুনিবলৈ নাপাম এইটো বৰ দুখজনক তথাপি যিখিনি গীত তেখেতে গাই থৈ গ'ল সেইখিনি আমি জীয়াই ৰাখিব লাগিব মই ভিতালী দেশৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ তেখেত য'তেই আছে কুশলে থাকক শান্তিত থাকক ধন্যবাদ আপোনালোকৰ জ্ঞাত যে ভিতালী দাস বাইদেউৰ মৃত্যুৰ লগতে তেখেতৰ জ্যেষ্ঠ ভাতৃৰ ইতিমধ্যে পৰলোক প্ৰাপ্তি হৈছে ব্ৰেইন ষ্ট্ৰক হৈছিলে গতিকে কেনেকুৱা এটা পৰিস্থিতিৰ মাজত তেওঁলোকৰ ঘৰখন আছে সেই বিষয়ে হয়তো আপোনালোকৰ জ্ঞাত মই বেছি নকওঁ মাথো এটা কথাই ক'ব বিচাৰিছোঁ যে বৰ্তমান যি সংকটকাল আমাৰ মাজত চলি আছে এনেকুৱা এটা পৰিস্থিতিত আমাক চৰকাৰে যিবিলাক নিয়ম নীতি বান্ধি দিছে কৰোণা মহামাৰীৰ ক্ষেত্ৰতে হওক বা অন্য ক্ষেত্ৰতে হওক আমি এই সকলোখিনি নীতি নিয়ম মানি পেলাই আমাৰ নিজৰ জীৱনক আমি নিজেই সুৰক্ষা দিব লাগিব আহক আমি নিজৰ জীৱনৰ সুৰক্ষাৰ বাবে আমি একগোট হৈ চৰকাৰক সহায় কৰোঁ তেতিয়াহে আমি আমাৰ জীৱনটো সুন্দৰ ৰূপত আগবঢ়াই নিবলৈ সক্ষম হ'ম ভিতালী দাস বাইদেউৰ আত্মাই চিৰশান্তি লাভ কৰক লগতে তেখেতৰ জ্যেষ্ঠ ভাতৃয়েও চিৰশান্তি লাভ কৰক এয়াই কামনা কৰিছোঁ শেষত এই ভিডিঅ'টোৰ যোগেৰে মই আৰু দুটামান ভিডিঅ' ক্লিপ আগবঢ়াবলৈ বিচাৰিছোঁ বিশেষকৈ ভিতালী দাস বাইদেউৰ মৃত্যুৰ সময়ত তেখেতক যিখিনি ঠাইত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰা হৈছিলে তাৰ পৰা মই ভিডিঅ' ক্লিপ সংগ্ৰহ কৰিছিলোঁ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মনীন দাই মোক ভিডিঅ' ক্লিপসমূহ আগবঢ়াইছিলে কাৰণ সেইখিনি সময়ত মনীন্দাও উপস্থিত আছিলে উক্ত স্থানত আহকচোন আমি সেই ভিডিঅ' ক্লিপসমূহ চাওঁ লগতে ভিতালী দাস বাইদেউৰ আগৰ যিসমূহ জনপ্ৰিয় কেছেট আছিল মই সেই কেছেটসমূহৰ অকণমান কভাৰ ডিজাইন আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ গতিকে চাই থাকক চি এম চি মিউজিক এণ্ড ড্ৰামা ভিতালীৰ একমাত্ৰ জীয়ৰী শক্তি কৰিবলৈ আগবাঢ়িছে আমাৰ সকলোৱে মৰমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভিতালী দাস বৰ্তমানে এয়া চিতাত শুই আছে আমি মানিব নোৱাৰে এটি সত্য
যিটো সহ্য বাহিৰত ইয়া বাহিৰৰ একমাত্ৰ ছোৱালীয়ে মুখাগ্নি কৰি আছে। আৰু কিছুমান পিছতে ইটালিয়ানৰ ওচৰতে পঞ্চবতত বিলীন হৈ যাব। মরিলে মানব দেহা বিফলে যাই বান্ধৈ বিফলে যা দেহার কি বিলাই বান্ধৈ দেহার কি বিলাই মরিলে মানব দেহা বিফলে যাই বান্ধৈ বিফলে যা তিনি ভুরি জুখি পাতে মরণ সীতা খনি বান্ধৈ মরণ সীতা খনি তাতে তুলি দিব আমাক শিপুরিলৈ বুলি বান্ধৈ শিপুরিলৈ বুলি দেহাৰ কি বিলাই বান্ধৈ দেহাৰ কি বিলাই মৰিলে মানৱ দেহা বিফলে যাই বান্ধৈ থাকে পুত্র কইনা দুঃখতে ওই কান্দি দেহার কি বিলাই বান্ধৈ দেহার কি বিলাই কুকুর কুতুম পরি আছে না সাই সুখু মেলি দেহার কি বিলাই বান্ধৈ দেহার কি বিলাই বান্ধি বান্ধি নিব দেহা কান্ধে সাঙি কো